গৰিত পুনৰ সংগঠিত হৈছে এক সাংসল্যকৰ ঘটনা কিয়নো বন্দনা কাণ্ডৰ যেন পুনৰাবৃত্তি হৈছে গুৱাহাটী মহানগৰীত এবাৰ ফ্ৰিজত নহয় এবাৰ ট্ৰাংকৰ ভিতৰত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ আৰু ঘটনাৰ সবিশেষ আমি ডিৱাই 365 দৰ্শকক সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম এবাৰ ট্ৰাংকৰ ভিতৰত উদ্ধাৰ এগৰাকী মহিলাৰ মৃতদেহ আৰু ঘটনাক লৈ গুৱাহাটীৰ লালুংগাঁৱত অব্যাহত আছে সাংসল্য নিশাই ঘটনাস্থলীত উপস্থিত হৈছে ফরেন্সিকৰ দল স্নিফাৰ ডগ লৈ বখিষ্ঠ আৰক্ষীয়ে চলাইছে তদন্ত আৰু এতিয়াও সন্ধান নাই মহিলাগৰাকীৰ স্বামী ৰাজু বৈশ্যৰ ৰাজু বৈশ্যৰ দ্বিতীয় পত্নী আছিল মৃত বাসন্তী বৈশ্য আৰু দিন হাজিৰা কৰি পৰিয়াল পোহপাল দিছিল মালিগাঁৱৰ ৰাজুৱে আৰু ঘটনাৰ দিনাৰে পৰা সন্ধান নাই ৰাজুৰ বৃহস্পতিবাৰে ট্ৰাংকৰ ভিতৰত উদ্ধাৰ হৈছিল মহিলাগৰাকীৰ মৃতদেহ আৰু স্বামীয়ে মহিলাগৰাকীক হত্যা কৰি আত্মগোপন কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে আৰু এসপ্তাহৰ পূৰ্বে ভাৰতীয়ৰূপে ঘৰটোলৈ আহিছিল স্বামী স্ত্ৰী আৰু এইটো আপোনালোকে যি দৃশ্যাংশ দেখিছে এইটোৱে হৈছে এই ভাড়াঘৰটো য'ত এসপ্তাহ পূৰ্বে ভাড়াতীয়া হিচাপে আহিছিল স্বামী স্ত্ৰী আৰু তাৰ পাছতে এতিয়া ট্ৰাংকৰ ভিতৰত উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ আৰু ঘটনাক লৈ গুৱাহাটীৰ লালুংপুৰত অব্যাহত আছে চাঞ্চল্য আৰু নিশাই ঘটনাস্থলীত উপস্থিত হৈছে ফৰেন্সিকৰ দল স্নিফাৰ ডগ লৈ বশিষ্ঠ আৰক্ষীয়ে চলাইছে তদন্ত আৰু এতিয়াও সন্ধান পোৱা নাই মহিলাগৰাকীৰ স্বামী ৰাজু বৈশ্যৰ ৰাজু বৈশ্যৰ দ্বিতীয় পত্নী আছিল মহিলাগৰাকী আৰু দিন হাজিৰা কৰি পোহপাল দিছিল মালিকৰ ৰাজুৱে ঘটনাৰ দিনৰে পৰা সন্ধান নাই ৰাজুৰ আৰু স্বামীয়ে মহিলাগৰাকীক হত্যা কৰি আত্মগোপন কৰা সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে আৰু এসপ্তাহ পূৰ্বে ভাৰতীয় ৰূপে ঘৰটোলৈ আহিছিল স্বামী স্ত্ৰী আৰু বন্দনা কলিতাৰ যি কাণ্ড আছিল সেই বন্দনা কাণ্ডৰ পাছতেই যেন এতিয়া পুনৰ এক তেনেকুৱা ঘটনাৰ পুনৰাবৃত্তি ঘটিছে গুৱাহাটী মহানগৰীত কিয়নো ট্ৰাংকৰ ভিতৰত এবাৰ উদ্ধাৰ হৈছে এগৰাকী মহিলাৰ মৃতদেহ এসপ্তাহ পূৰ্বে এটা ভাড়াৰ ঘৰলৈ আহিছিল এহাল স্বামী স্ত্ৰী আৰু তাৰ পাছতেই এটা ট্ৰাংকৰ ভিতৰত উদ্ধাৰ হৈছে সেই মহিলাগৰাকীৰ মৃতদেহটো আৰু ঘটনাৰ দিন হাজিৰা কৰি পোহপাল দিয়া মালিগাঁৱৰ ৰাজু বৈশ্য আৰু ৰাজু বৈশ্যৰ দ্বিতীয় পত্নী আছিল মহিলাগৰাকী আৰু বৃহস্পতিবাৰে ট্ৰাংকৰ ভিতৰত উদ্ধাৰ হৈছিল মহিলাগৰাকীৰ মৃতদেহ আৰু স্বামীয়ে মহিলাগৰাকীক হত্যা কৰি আত্মগোপন কৰাৰ সন্দেহ প্ৰকাশ কৰিছে আমাৰ লগত মন্তব্য আছে আমি সেই মন্তব্য শুনাই ল'ব বিচাৰিছোঁ আজি হেৰি এসপ্তাহ হ'ল কওঁতে কৈছি হেৰি আধাৰ কাৰ্ড দি ডকুমেণ্ট খোজোঁতে কৈছে আমি তেজপুৰত যাম দিলেনো কি হ'ব যামে আৰু গাঁৱত হেৰি ৰুমো বিচাৰি গৈছে তাৰপিছত আৰু আজি যাম কালি যাম কৰি থাকে নাযায় আৰু দিনত মানুহকেইটা নাহে কইনাকে একেলাই থাকে আমি আৰু কি জানো আমি আৰু কামৰ মানুহ ইফালে সিফালে যাম আজিতো গোন্ধত ৰাতিপুৱাৰ পৰা গোন্ধাই আছে থাকিব পৰা নাই কাৰণে দৰ্জাখন ভাঙি দি ৰচোন ফেনা মাখি উৰিছে কি আছে ভিতৰত ভিতৰত কি আছে কি জানো অকলে থাকে কেইজন থাকে তিনিটা থাকে বাপক পুতাক পুতাক আৰু আমি তেজপুৰত যাম তেজপুৰত যামে যিহেতু দি পেলাইনো কিনো লাভ আছে আমি যামে যিহেতু এনেকুৱা ধৰণৰ ক'লে কথা সিহঁতে যদি যায় তেতিয়াহ'লে মই বোলো যাম
লালুংগা ওর হেই ঘরটো জিতু ঘরৰ ভিতৰত আসলতে মহিলা গৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে আৰু নিজৰ স্বামীয়ে হত্যা কৰি পলায়ন কৰা সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে আৰু বৃহস্পতিবাৰে ট্ৰাংকৰ ভিতৰত উদ্ধাৰ হৈছিল মহিলা গৰাকীৰ মৃতদেহ বন্দনা কাণ্ডৰ পিছৰ যেন পুনৰ এক তেনেকুৱা ঘটনাৰ পুনৰাবৃত্তি ঘটিছে মহানগৰীত আৰু দিন হাজিৰা কৰি পুহপাল দিছিল মালিগাঁৱৰ ৰাজু বৈশ্যই আৰু এসপ্তাহ পূৰ্বে এই ঘৰটোলৈ ভাড়াতীয়া হিচাপে আহিছিল স্বামী স্ত্ৰী আৰু এতিয়াও সন্ধান পোৱা জনায় মহিলাগৰাকীৰ স্বামী ৰাজু বৈশ্যৰ